कमांडो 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 कमांडो। ओ ब्रो, আজি ভিডিওটো লৈ আছোঁ ৰানিং কেনে কয় 300 কিলোমিটাৰ, 200 কিলোমিটাৰ, 100 কিলোমিটাৰ দৌৰিব পাৰি। তাৰ কাৰণে লৈ আছোঁ টেকনিক। এই এই ফিল্ডখন যে আছে, মই আগতে খালি 2 পাক মাৰিলে হেক আৰু পাৰা নাই। লগতে হাঁহি ধেমালি কৰিছে মোৰ লগত, বহুত খং উঠিছে। চেষ্টা কৰা, তেতিয়াহে পাবা মোৰ দৰে 10 পাক ৰানিং কৰিব। এই এই ফিল্ডখন সৰু ফিল্ড এখন হ'লেও বহুত লং আছে, আৰু পিছফালে আছে মোৰ ইফালে পিছফালে 10 পাক কেনেকৈ ৰানিং কৰিব পাৰিবি। যিকোনো কামত কামত গ'লে, যিকোনো কামত গ'লে এডভান্স জানিব লাগে, তাৰ আগত কি কৰিব লাগে। তাৰ কাৰণে মই এইটো ভিডিঅ' দি আছোঁ। সেইকাৰণে এক্সাৰচাইজ কৰিব লাগিব, ভৰিৰ এক্সাৰচাইজ প্ৰথম, তাৰপিছত ৰানিং কৰিব লাগিব। ৰানিং তেতিয়াহে পাৰিবা তুমি 3 কিলোমিটাৰ বা 4 কিলোমিটাৰ, 10 কিলোমিটাৰ, 10 কিলোমিটাৰ ৰানিং কৰিব পাৰিবা। তেতিয়াহে এক্সাৰচাইজ কৰিব লাগে। সেইটোকে ৰানিং ফাষ্টৰ কাৰণে মই কৈ আছোঁ। পুলিচত গ'লে প্ৰথমতে এক্সাম, তাৰপিছত ৰানিং ছেকেণ্ড। কে আৰ্মিত গ'লেও নাই, সেনেকৈ আছে আৰ্মিত গ'লেও। ৰানিং আগত পাঁচটো এক্সাৰচাইজ কৰিলে ভৰি দুখন ফ্ৰী হয়, তাৰপিছত ফাষ্ট ৰানিং কৰিব পাৰি। এই 5 এক্সাৰচাইজটো প্ৰতিদিন কৰি কিনে ৰানিং কৰকচোন কেনেকুৱা লাগে। ল'ৰাৰ জীৱনটো ইমান সহজ নহয়, সৰুৰ পৰা মেহনত কষ্ট কৰিব লাগিব, পাছত ফল মিলিব। নহ'লে পিছত কবি হাম হে তুম হে মুলাখেট কৰিংগে। ভিডিঅ' ভাল লাগিলে লাইক দিবি, কমেণ্ট।